শুনুন মই কিছু সময় আগতে আপোনাক এটা বিহেখন দিছিলোঁ যে গৃহলক্ষ্মী আপুনি গৃহলক্ষ্মী নহয় আপোনাৰ কণ্ঠৰ সৰস্বতী উমান আমি পাইছোঁ যদি পৰীক্ষিত আছিলে এজন পৰীক্ষিত নিজৰ এগৰাকী সংগীত পৰিচালক বিশিষ্ট সংগীত পৰিচালক আপোনাক যদি কওঁ আজি আপুনি যদি প্ৰতিযোগিতাৰ বিচাৰক হিচাপে বহি আছে তেখেতক আপুনি দহৰ ভিতৰত কিমান নম্বৰ দিব সেইটো আচলতে এনেকৈ কোনো এখন দিগদাৰ হৈ যায় ধৰ্ম সংকট হৈ যায় কাৰণ গোটেইকেইজনেই ভাল গায় বা কি বুলি পৰামৰ্শ দিব পৰামৰ্শ একো নাই আমাৰ এই প্লেটফৰ্মখন সকলোকে দিয়া গৈছে এইখন ইউটিলাইজ কৰক নিজকে উলিয়াই আনক আগবাঢ়ি যাওক আৰু আমি নিশ্চয় আছোঁ সহযোগিতা কৰিবলৈ গতিকে আহিলেই হ'ল ভালকৈ গালেই হ'ল নিজৰ প্ৰেক্টিচ সাধনা সদায় আটোত ৰাখক আৰু আগুৱাই যাওক আমি এটা বিৰতি লোৱাৰ সময় হৈছে বিৰতিলৈ যোৱাৰ আগে আগে ৰফিকুল হক তেওঁ আছে এগৰাকী তেওঁ আহিছে কেৰিয়াৰ ছুপাৰষ্টাৰত তেওঁ কণ্ঠ প্ৰতিভা দেখুৱাবৰ বাবে গতিকে ৰফিকুলৰ ওচৰলৈ আহিছোঁ তুমি বৰ্তমান কি কৰি আছা এইবাৰ মই ছিক্স ছেমিষ্টাৰ দিছোঁ বিকমৰ নলবাৰী কমাৰ্চ কলেজৰ পৰা এগৰাকী ছাত্ৰ কমাৰ্চৰ ছাত্ৰ বা যি কি নহওক অংক যথেষ্ট অংক পংক সংগীত নিশ্চয় ভাল লাগে সেইবাবে ইয়ালৈ দুপলীয়া অহা হৈছে হয় ভাল লাগে সৰুৰ পৰাই আমাৰ সংগীতটোৰ লগত জড়িত সৰুৰ পৰাই গান গাইছিলোঁ কাৰ গান গাই বেছি ভাল লাগে সকলো গায়কৰে গাওঁ বিশেষকৈ নতুন চামৰটো বেছি ভাল লাগে এতিয়া যদি আমি এতিয়া গীত শুনিব বিচাৰোঁ কাৰ গীত গাবলৈ মন যাব এতিয়া মই ৰাকেশ দেৱৰ গীত গাওঁ ঠিক আছে আমি শুনো
দেখা পাওয়া যাব আপনাদের দেখবে পাবো প্রিয় দর্শক আমার অনুষ্ঠানটি অব্যাহত থাকবে এই মুহূর্তের সময় সে এটি চমু বাণিজ্যিক বিরতি লইলো আর আমি এই গলো এই আহিলো।